ঢেকিয়া চুলিত ভয়ঙ্কর অগ্নিকাণ্ড চহৰৰ মাজমজিয়াত সাপ্তাহিক বজাৰৰ সমীপত আদৰণি হোটেলৰ কাৰখানাত সংঘটিত হয় অগ্নিকাণ্ড অৱশ্যে সৌভাগ্যবশতঃ ৰক্ষা পৰে কাষৰীয়া কেইবাটাও আৱাসিক প্ৰতিষ্ঠান তথা বাসগৃহ কাহিলি পুৱাতে 4:30 বজাত সংঘটিত এই অগ্নিকাণ্ডৰ ঘটনাত আদৰণি হোটেলৰ যথেষ্ট ক্ষয়ক্ষতি হয় আদৰণি হোটেলৰ কাৰখানাত সংঘটিত এই অগ্নিকাণ্ডৰ ফলত হোটেলখনৰ এটা ডিজে জেনেৰেটৰকে ধৰি বহু সামগ্ৰী নষ্ট হয় পুৱা প্ৰায় 4:30 বজাত সংঘটিত এই অগ্নিকাণ্ডত এটা ব্যৱসায়িক গেছ চিলিণ্ডাৰ বিস্ফোৰণ হোৱাত চিলিণ্ডাৰটোৰ এটা অংশ ছিটিকি গৈ পৰেগৈ প্ৰায় 200 মিটাৰ দূৰত তাৰ পিছতে অগ্নি নিৰ্বাপক বাহিনী ঘটনাস্থলীত উপস্থিত হৈ তৎপৰতাৰে জুই নুমাবলৈ সক্ষম হয় জগালো জগাৰ পিছত কোনফালে নামি কোনফালে কি কৰিম চিলিণ্ডাৰটো ব্ৰাছ হোৱা নিচিনা লাগিছে মোক শব্দ হৈছে এইটো নেকি চিলিণ্ডাৰ 4:15 মানত এটা চাউণ্ড হৈছে বহুত জুইটো একদম 3 মহলে ওপৰত উঠি গৈছে আৰু এনেকুৱা শব্দ হৈছে যে 10 কিলো বম যেন পৰিছে এনেকুৱা শব্দ হৈছে গহপুৰত 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ পৰিণত হৈছে মৰণ ফাণ্ডলৈ ৰাষ্ট্ৰীয় ঘাইপথৰ 4-লেনযুক্ত পথ নিৰ্মাণৰ কাম অতি লেহেমীয়া হোৱাৰ ফলত চৰম দুৰ্ভোগ ভুগিবলগীয়া হৈছে স্থানীয় ৰাইজে গহপুৰ মহকুমা পশ্চিম সীমান্তৰ বুৰৈৰ পৰা গহপুৰ নগৰলৈকে ৰাষ্ট্ৰীয় ঘাইপথত সৃষ্টি হোৱা পুখুৰী সদৃশ গাঁতে জীয়াটো ভুগাইছে যান বাহন চালক যাত্ৰী আৰু পথাচাৰীসকলক বৰষুণ দিলে পানীৰে ভৰি পৰা পুখুৰী সদৃশ গাঁতবোৰৰ গভীৰতা বুজি নোপোৱা বহু বাহন দুৰ্ঘটনাত পতিত হৈছে ক্ৰমান্বয়ে শোচনীয় হৈ পৰা ৰাষ্ট্ৰীয় ঘাইপথটোৰ বিধ্বস্ত অংশ মেৰামতিৰ ক্ষেত্ৰত বিভাগীয় কৰ্তৃপক্ষ আৰু পথ নিৰ্মাণ সংস্থাৰ চৰম অৱহেলাত ক্ষোভিত হৈ পৰিছে গহপুৰৰ বিভিন্ন দল সংগঠনৰ লগতে সৰ্বসাধাৰণ ৰাইজ বিশেষকৈ বাৰিষাৰ পূৰ্বে পথটোৰ মেৰামতিৰ ব্যৱস্থা নকৰিলে ভয়ংকৰ সমস্যাৰ সন্মুখীন হ'ব গহপুৰবাসী 4 বছৰে আজি আমি দেখা পাইছোঁ যে ৰাস্তাটো তেনেকুৱা নিৰ্মাণৰ ক্ষেত্ৰত হেমাহি দেখা পাইছোঁ চৰকাৰ তথা আমাৰ টি কে কোম্পানীৰ কিন্তু আমি এইটো ধিক্কাৰ জনাইছোঁ কিয়নো আজি ৰাস্তাটো যি দুৰ্ব্যৱস্থা হৈছে সাধাৰণ জনতাৰ বিভিন্ন ধৰণৰ দুৰ্ঘটনা হৈছে আৰু এই দুৰ্ঘটনাৰ ফলত বহু লোকৰ মৃত্যু ঘটিছে আৰু চিকিৎসাৰ বাবে সমস্যা আহি পৰিছে যিসকল ৰোগী আছে উপযুক্ত সময়তে চিকিৎসালয়ত বা চিকিৎসাৰ উপযুক্ত ব্যৱস্থা কৰি দিব পৰা নাই বাটতে যিকোনো গৰ্ভৱতী মহিলা বা তেনেকুৱা দুৰ্ঘটনাগ্ৰস্ত লোকৰ মৃত্যু হ'বলগীয়া হৈছে ৰোগীৰ বেমাৰ মৃত্যু হ'বলগীয়া হৈছে আমি অনুসূচিত জাতি ছাত্ৰ সন্থাটোৰ পৰা আমি ধিক্কাৰ জনাইছোঁ অসম চৰকাৰ তথা বিজেপি কেন্দ্ৰীয় চৰকাৰক যে অতি শীঘ্ৰে এই পথৰ নিৰ্মাণৰ কাম হাতত ল'ব লাগে আৰু ৰাইজৰ সু ব্যৱস্থাৰ এটা ব্যৱস্থা কৰিব লাগে কলেজীয়া শিক্ষাৰ্থীৰ কোঠাত কিতাপ নহয় নিষিদ্ধ ড্ৰাগ হুকা সুৰাৰ বটলহে বেছি শোণিতপুৰৰ অতিৰিক্ত আৰক্ষী অধীক্ষক নুমল মাহাতৰ নেতৃত্বত যোৱা এটা আৰক্ষীৰ দলে তেজপুৰৰ মাজগাঁও শইকীয়া চুবুৰীত চলোৱা অভিযানত দেখা গ'ল চাঞ্চল্যকৰ দৃশ্য ভাড়াঘৰটোত বাস কৰা শিক্ষাৰ্থী কেইজনৰ কবলৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰে বহু কেইবাবিধো নিষিদ্ধ দ্ৰব্য পিছত আৰক্ষীয়ে এই সামগ্ৰীসমূহ জব্দ কৰাৰ লগতে এখন কলেজৰ ছাত্ৰ একতা সভাৰ সম্পাদকসহ 3জনকৈ ছাত্ৰক আটক কৰে যোৱাকালিও আমি কেইবাজন ব্যক্তিক এৰেষ্ট কৰিছোঁ আৰু আজি আমি এটা বিশেষ সূত্ৰত গম পাই পানি মাজগাঁও অঞ্চলত এটা অভিযান কৰোঁ ইয়াৰ লগতে ইয়াত ড্ৰাগছৰ সৈতে জড়িত আৰু ড্ৰাগছ সেৱন কৰা কেইবাজন ব্যক্তিকো আমি এতিয়া বৰ্তমান সোধপোছৰ কাৰণে লৈ গৈছোঁ আটক কৰিছোঁ আৰু বাকী আমি অধিক তথ্য তেওঁলোকক সোধপোছ কৰাৰ পাছতে আমি আপোনালোকক জনাওঁ কেইজন ৰৈছে এতিয়ালৈকে 3জনক আমি আটক কৰিছোঁ ড্ৰাগছৰ লগত জড়িত যিবিলাক সামগ্ৰী তেওঁলোকে ব্যৱহাৰ কৰে সেইবিলাক সামগ্ৰী আমি তেওঁলোকৰ তাত লাভ কৰিছোঁ সেইবিলাকক আমি আইনগতভাৱে তেওঁলোকক আমি চিজ কৰিছোঁ সেই বস্তুবিলাকক আমি চিজ কৰিছোঁ আৰু সেইবিলাকৰ গোটেই বস্তুটো পুংখানুপুংখভাৱে আমি অধ্যয়ন কৰি আছোঁ আৰু অধিক তথ্য আমি আৰু অনুসন্ধান কৰাৰ পাছতে আমি আপোনালোকক জনাব পাৰিম ছাত্ৰ যেন লাগিছে তেওঁলোকৰ পঢ়াৰ লগতে তাৰ লগতে এটা মদৰো অবৈধ মদৰো তেওঁলোকৰ বহুত পৰিমাণে মদ আমি তাত লাভ কৰিছোঁ ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে এক চাঞ্চল্যকৰ খবৰ ত্ৰিপুৰাত এই খবৰে তুলিছে খলকনি ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰী বিপ্লৱ দেৱৰ বিবাহ বিচ্ছেদৰ বাতৰিয়ে সৃষ্টি কৰিছে আলোড়নৰ অৱশ্যে এই খবৰটোক ভুৱা আখ্যা দিছে মুখ্যমন্ত্ৰীগৰাকীৰ পত্নীয়ে ইয়াৰ বিপ্লৱ দেৱৰ বিৰুদ্ধে গভীৰ ষড়যন্ত্ৰ আখ্যা মুখ্যমন্ত্ৰীগৰাকীৰ পত্নীৰ ঘটনা সন্দৰ্ভত এক ৰুজু কৰা গোচৰ আৰু এই গোচৰ ৰুজু কৰিছে মুখ্যমন্ত্ৰীগৰাকীৰ পত্নী নীতি দেৱে ইতিমধ্যে আৰক্ষীয়ে তদন্ত চলাই অৰিন্দম পল নামৰ এজনক এই ভুৱা বাতৰি বিয়পোৱাৰ অভিযোগত আটক কৰিছে
त्रिपुरा की जनता से पूछना है जिन्होंने इतने स्नेह इतने प्यार से हमें यहाँ अब तक भेजा है कि वो एक महिला और उसके परिवार के प्रति क्या विचार करना चाहते हैं, क्योंकि ये सिर्फ एक सीएम का मैटर नहीं है, ये स्टेट की प्रेस्टीज का मामला है, एक औरत की इज्जत का मामला है। आप कभी भी और इस स्टेट में जिस तरह से बार बार महिलाओं को टारगेट किया जा रहा है, रिस्पेक्टेड महिलाएं, देखिए माननीय मंत्री हमारी शांतना चकमा जी को कुछ दिन पहले कितना कुछ सहना पड़ा, एक अनमैरिड वुमेन यंग लीडर और उसको उसका पूरा करियर बाकी है और उसको इतनी छोटी सी चीज़ के लिए इतना ह्यूमिलेट किया। পিএনআরডির পাছত এপিডিসিএলর বাছনি পরীক্ষাটোর সৃষ্টি হল চূড়ান্ত বিশৃঙ্খল পরিস্থিতির। পরীক্ষা চলি থাকুতে হোয়াটসঅ্যাপে ফাদিল হল প্রশ্ন কাকত। নগর পরীক্ষা কেন্দ্রের পরাই খুদ নিরীক্ষকে ফাদিল করিলে প্রশ্ন কাকত। স্বচ্ছ নিকা প্রশাসনের নামত চরম প্রহসন। পিএনআরডির পাছত এপিডিসিএলর পরীক্ষাত চূড়ান্ত বিশৃঙ্খল পরিস্থিতি। পরীক্ষা চলি থাকুতেই ফাদিল প্রশ্ন কাকত। নিবনুয়াক লৈ বারে বারে হেতালি সরকারের। চাকরির বাছনি পরীক্ষা অনুষ্ঠিত করার নামত রাজ্যের লাখ লাখ নিবনুয়ার হৈতে লুকা ভাকু খেলিছে রাজ্য সরকারে। তার জ্বলন্ত উদাহরণ এয়া। দেওবারে পুৱা 10 বজাৰ পৰা অনুষ্ঠিত হৈছিল এপিডিসিএলৰ বাছনি পৰীক্ষা। কিন্তু পৰীক্ষা চলি থাকোঁতেই ফাদিল হল প্ৰশ্ন কাকত। কিতাপ আলাপ, এপিডিসিএল এক্সাম, এপিডিসিএল সাকসেস নামৰ কেইবাটাও গ্ৰুপ যোগে দুষ্ট চক্ৰই ফাদিল কৰিলে প্ৰশ্ন কাকত। ব্যক্তিগত মোবাইলৰ হোৱাটছএপতো প্ৰশ্নৰ উত্তৰ বিচাৰি যুদ্ধ সদৃশ পৰিস্থিতিৰ সৃষ্টি কৰে একাংশই। কেৱল ইমানেই নে, নগাঁও পরীক্ষা গৃহতে মোবাইলেরে ফটো তুলি প্রশ্ন কাকত ভাইরাল করলে খুদ নিরীক্ষকে। নগাঁর বেঙ্গলি গার্লস হাইস্কুলত সংঘটিত হয় এই ঘটনা। ইয়ার পাছতে প্রতিবাদত নামে ক্ষুব্ধ পরীক্ষার্থী সকল। পহনে মুখ পহনে বিয়ে কই মুখ গতিয়ালে মুখ মারিলে আর হতিত সকল পহনে আঘাত করেছে। এইটু কি আমার দেহর গণতন্ত্র হয় নাকি? আমি প্রতিবাদ করিব পারিম না নাই? আমি হুদা কণ্ঠত প্রতিবাদ করেছিল। এই রিদীপ নাথ ল'ৰাজনৰ নাম ৰিদীপ নাথ আৰু যিজন শিক্ষকে যোগান ধৰিছে আৰু যিজন শিক্ষকে মানে ফটো মাৰি পেলাই ছ'চিয়েল মিডিয়াত দিছে বা সেই সেইখন যোগান ধৰিছে সেইজনৰ নাম আছিলে ৰঞ্জন ৰয়। প্ৰশ্ন কাকত ফটো ষ্টেট কৰিও উত্তৰ যোগান ধৰাৰ অভিযোগ চাকৰি প্ৰাৰ্থীসকলৰ। এখন এডমিটৰ বেক চাইডে এখন সম্পূৰ্ণ এনচাৰ চি ইয়াত যোগান ধৰা হৈছে আৰু এখন তেওঁ এডমিটৰ ফ্ৰণ্ট চাইড। অবশ্যে ফটো ষ্টেট সহ উত্তর যোগানোর অভিযোগ নস্যাত করেছে কেন্দ্রটোর আন এজন নিরীক্ষকে। এডমিট কার্ড জেরক্স করে যদি না এইটো তো আপনাদের ফটো পাই পিছতে লৈছে, এপিছত যদি পরীক্ষার পিছত স্টুডেন্টে কাম কোনো করিব পারে? নাই নাই নাই, এইটো পরীক্ষার পিছত কারণ সিকিউরিটি চেক করে প্রত্যেকক সোমাব দিছে। নাই নাই নাই, মোর মতে এইটো পরীক্ষার পিছত আপনাদের ফটো লৈছে স্টুডেন্টের বাইরত। এটা পরীক্ষার পিছত 12টার পিছত কি হয়েছে বাইরের ঘটনা, এইটো আমার লুকআউট নহয়। ইতিমধ্যে আরক্ষী আটক করেছে অভিযুক্ত নিরীক্ষক নন্দন রয়ক। মুম্বাইৰ নেকমছ ইম্প্ৰেছন নামৰ সংস্থাটোৰ অধীনত ৰাজ্যৰ 669টা কেন্দ্ৰত অনুষ্ঠিত হৈছিল এপিডিচিএলৰ বাছনি পৰীক্ষা। 1957টা পদৰ বাবে পৰীক্ষাত বহিছিল 235,000 আবেদনকাৰী। ইয়াৰ পূৰ্বেও পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ বাছনি পৰীক্ষাটো সৃষ্টি হৈছিল চৰম খেলিমেলি। উঠিছিল 6জন দুখনৰ অভিযোগ। দেওবাৰে পুৱা পৰীক্ষাৰ পূৰ্বে ফেচবুক যোগে পৰীক্ষাৰ্থীসকলক শুভেচ্ছাও দিছিল বিভাগীয় মন্ত্ৰী তপন গগৈয়ে। কিন্তু ঘটনার পুনরাবৃত্তি হওয়াত নিরাশ হয়ে পড়েছে এপিডিসিএলর লাখ লাখ চাকরি প্রার্থী। নগরপরা হেমন্তর হৈতে নীলোৎপল পরার সহযোগত ব্যুরো রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট।